রাজ্যবাসীক এতিয়া গরমে বাৰুকৈয়ে দহিছে। অত্যাধিক গরমৰ বতৰ হোৱাৰ বাবে সকলোতে সমস্যা হৈছে। শিশুৰ পৰা বৃদ্ধলৈকে সকলোৰে গরমৰ বাবে অতিষ্ঠ হৈ পৰিছে। আহাৰ গ্ৰহণ কৰোঁতে বা খোৱাৰ সময়ত এই গরমৰ বাবে ভালদৰে আপুনি শান্তিৰে শুব বা খাব পাৰিছে জানো? নিশ্চয়কৈ পৰা নাই। এই অত্যাধিক গরমৰ বাবে আপুনি বিছনাত শোৱাৰ পিছত ভালকৈ টোপনি মাৰিব পৰা নাই নেকি? এটা সুন্দৰ ঘুমতিয়ে আপোনাৰ শৰীৰটো দিনটোৰ বাবে মানসিকভাৱে শাৰীৰিকভাৱে সতেজ কৰি তুলিব পাৰে। খোৱাৰ সময়ত উৎকট গৰমে টোপনি যোৱাত সমস্যাৰ সৃষ্টি কৰে আৰু পৰৱৰ্তী পৰ্যায়ত শৰীৰটোলৈ অৱসাদ নমাই আনে, ফলত কাম কাজবোৰ কৰোঁতে সমস্যাৰ সৃষ্টি হয়। কিন্তু এই টোপনি যোৱা খোৱাৰ সমস্যাৰ পৰা পৰিত্ৰাণ পাবলৈ তিনিচুকীয়াৰ এজন উদ্ভাৱকে নিৰ্মাণ কৰি উলিয়াইছে এখন শীত তাপ নিয়ন্ত্ৰিত বিছনা। এই বিছনাখনত আপুনি শুই দিলে নিশ্চিন্ত মনে শুবলৈ পাৰিব। এই শীত তাপ নিয়ন্ত্ৰিত বিছনাখনৰ পৰা ওলোৱা মৃদু সুকোমল বতাহে আপোনাক দিব গৰমৰ সমস্যাৰ পৰা পৰিত্ৰাণ। বিদ্যুৎ চালিত বিছনাখন যথেষ্ট আৰামদায়ক। এই বিশেষ বিছনাখন নিৰ্মাণ কৰি উলিয়াইছে তিনিচুকীয়া জিলাৰ পানীতোলাৰ বাসিন্দা সুৰেণ বৰুৱাই। এই সন্দৰ্ভত আমাৰ এক বিশেষ প্ৰতিবেদন চাওঁ আহক। গৰমে এতিয়া ৰাজ্য দহিছে। গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ ৰাজ্যবাসীয়ে কোনোৱে যদি শীতল পানীয় খাইছে, কোনোৱে আকৌ ফেনৰ বতাহত, কোনোৱে আকৌ গছ বিৰিখৰ তলত গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ ব্যৱস্থা গ্ৰহণ কৰিছে। তিনিচুকীয়া জিলাৰ এজন উদ্যোগপতি সকলোৰে পৰিচিত হৈছে সুৰেণ বৰুৱা। সুৰেণ বৰুৱাই এখন বিশেষ বিছনা প্ৰস্তুত কৰি উলিয়াইছে, যি বিছনাৰ জৰিয়তে আপুনি শুই থকা অৱস্থাত কোনো ফেনৰ বতাহ বা অন্য কোনো এয়াৰ কণ্ডিচনাৰ ব্যৱহাৰ নকৰাকৈয়ে ঠাণ্ডা অনুভৱ কৰিব। এই বিছনাখন আপুনি যে বনালে, যথেষ্ট ইয়াত বহিলে ঠাণ্ডা লাগে, ভাল লাগে, এই বিছনাখন আপুনি কেতিয়া প্ৰস্তুত কৰি উলিয়াইছিলে? আজি প্ৰায় 4-5 বছৰৰ আগতে মই বিছনাখন হেৰি কৰিছিলোঁ। তাৰ আগতে মই যথেষ্ট কষ্ট কৰি বিছনাখন বনোৱা হৈছিল। প্ৰায় 3 বছৰ মই বিছনাখনৰ প্ৰতি মানে অলপ হেৰি হৈছিল, গৱেষণা কৰি আছিলোঁ। গৱেষণাৰ অন্তত এই বিছনাখন এতিয়া বৰ্তমান তৈয়াৰ কৰি উলিয়াইছোঁ আৰু বজাৰটো দিয়া হৈছে 2 এখন তেনেকুৱা ধৰণকে। আৰু আপোনালোকে আহক, আপুনি দেখিছে এতিয়া বিছনাখন হেৰি আৰু নিশ্চয় আমাৰ গ্ৰাহকে ভাল পাব বুলি ভাবোঁ আৰু তেখেতলোকে পৰীক্ষা কৰোঁ, চাওক, ভাল লাগিব। এটা কথা মই শুনিবলৈ পাইছোঁ যে আপোনাৰ বিছনাখন অসমৰ বাহিৰলৈও ইয়াৰ ৰপ্তানি হৈছে, চাহিদা যথেষ্ট বৃদ্ধি পাইছে। যিমানে গৰমৰ প্ৰকোপ বৃদ্ধি পায় আহে, গৰমৰ বতৰত, গৰমৰ ছিজনত আপোনাৰ বিছনাৰ চাহিদা যথেষ্ট বৃদ্ধি পায়। কোন কোন জেগালৈ গৈছে আপোনাৰ এই বিছনা? বিশেষকৈতো সৰ্বসাধাৰণতে ভাৰতৰ ভিতৰতে আছে, একেবাৰে বিদেশলৈ যোৱা নাই। তেনেকুৱা ধৰণকে দিল্লী আৰু পঞ্জাব, হাৰিয়ানা এইটো ছাইডলৈ গুচি গৈছে। বিশেষকৈ আমাৰ অসমত এই বেটিংখনক বৰ বেছি গুৰুত্ব দিয়া নাই মানুহবিলাকে। গতিকে যিদিনাখন গুৰুত্ব দিব সেইদিনাখন নিশ্চয় উপলব্ধি কৰিব তেখেতলোকে বেটিংখন দিব। আৰু সৰ্বসাধাৰণতে গুজৰাটলৈ গৈ আছে বৰ্তমান। এতিয়া আমাৰ গুজৰাটলৈ প্ৰায় কেইবা সেতু আমাৰ গুজৰাটলৈ গৈছে আৰু বিহাৰলৈ গৈছে। আপোনাৰ এই বিছনাখন বিশেষভাৱে এচি বেড বুলি আপুনি নামাকৰণ কৰিছে, ইয়াত মানে কি এনেকুৱা ব্যৱস্থা আছে যে ঠাণ্ডা লাগে বিছনাখনত শুলে? চাওক, এইটো বৰ ডাঙৰ প্ৰশ্ন সুধিলে আৰু সুধিবলগীয়া প্ৰশ্নই আপুনি সুধিলে। বিশেষ কথাটো হ'ল কি, আমি জানো যে প্ৰথমতে মই ফাংচনটোৰ বিষয় লৈ মই আপোনাক কৈ যাওঁ যে আমি সৰ্বসাধাৰণতে কি হয়, আমি শুবৰ কাৰণে গৰমত শুব নোৱাৰিম, যথেষ্ট পৰিমাণে বেমাৰ হয়, যেনে ডায়েবেটিছ আৰু হাই প্ৰেছাৰৰ পৰা আদি কৰি হাৰ্ট প্ৰব্লেম হ'ব পাৰে, আদি কৰি যথেষ্ট পৰিমাণে নহওক মানে মেণ্টেল প্ৰব্লেমো হ'ব পাৰে, তেনেধৰণৰ বেমাৰীয়ে দেখা দিব পাৰে। সেই বেমাৰবিলাকৰ কাৰণে আমি শোৱাটো অতি প্ৰয়োজন। গতিকে আমি গৰমত নুশুলেতো তেনেকৈ নহ'ব। গতিকে যিকোনো এজন ব্যক্তিয়ে, সৰ্বসাধাৰণ ব্যক্তিয়ে এটা এচি ৰুম গঢ়াটো বৰ দিগদাৰী, কাৰণ বহু পইচা লাগে। গতিকে আমাৰ নিচিনা এজন দুখীয়া মানুহে এচি ৰুমততো খোৱাৰ সম্ভৱেই নহয়। গতিকে সেইটো কাৰণে মই ভাবিলোঁ যে যিহেতু এখন বেডিং তৈয়াৰ কৰিব পৰা যায় নেকি, যিখন এচি টাইপৰ হ'ব, য'ত শুলে মানে মানুহৰ
কম খৰচাত যাতে টোপনি মাৰিব পাৰে আৰু তাৰপৰা যেনে বেমাৰৰ পৰা পৰিত্ৰাণ পায় এইটো বিষয় লৈ মই চিন্তা কৰিলোঁ। আৰু চিন্তা কৰোঁতে কৰোঁতে প্ৰথম অৱস্থাত মই বেডিংখন বনাইছিলোঁ, সেই অৱস্থাত বনাওঁতে এটা খুব গৰ্জন হৈ উঠিছিল। গৰ্জন হৈ উঠোঁতে মানে তেতিয়া সেই বেডিংখন সেই কমচে কম দুবছৰমান তেনেকৈ থৈ দিবলগীয়া হ'ল। এনেকুৱা ধৰণৰ এটা গৰ্জন হ'ল যে ওচৰত থকা মানুহবিলাকো গোটেইবিলাক দৌৰ মাৰিলে, কাৰণ চাৰিফালে চাৰিখন ফেন দি পিনে বনাইছিলোঁ। তেতিয়া উপলব্ধি কৰিছিলে আকাশত কেনেকুৱাকৈ মানে আচলতে বিজুলী চমক বা যে কেনেকুৱাকৈ মানে গৰ্জন হয় সেই বিষয়লৈ মই উপলব্ধি কৰিছিলোঁ। তাৰপিছত প্ৰায় ডেৰ বছৰ দুবছৰমান তেনেকুৱাকৈ লাগি থাকিলোঁ। লাগি থকাৰ পিছত মই ভাবিলোঁ যে এবাৰ দেখিলোঁ এখন বিয়ালৈ গ'লোঁ। বিয়ালৈ যাওঁতে দেখিলোঁ যে এটা চিলিণ্ডাৰৰ ৰেগুলেটৰটো বৰফ হৈ গৈছে, ঠাণ্ডা হৈছে, চিলিণ্ডাৰটো ঠাণ্ডা হৈ গৈছে। সেই দেখিলোঁ এইটোতো চিলিণ্ডাৰটো কিয় মানে ৰেগুলেটৰটো বৰফ হৈ গৈছে, এইটো চিন্তা কৰি পিনে দেখিলোঁ বা এইটো দেখোন মানে সৰু সুৰাকৈ বায়ুবিলাক গৈ থকাৰ বাবদ, হেৰি হোৱাৰ বাবদ, চিলিণ্ডাৰৰ পৰা মানে খুব সূক্ষ্মভাৱে ওলাই থকাৰ বাবদ সেই মানে ৰেগুলেটৰটো ঠাণ্ডা হৈ বৰফ হৈ গৈছে আৰু চিলিণ্ডাৰটো অলৰেডি মানে ঠাণ্ডা হৈ গৈছে। তাৰপিছত সেইটো কথা চিন্তা কৰি থ'লোঁ। তাৰপিছত দেখিলোঁ যে বেডিংখনতো ইমান ডাঙৰ এটা চিলিণ্ডাৰ লগোৱাটো সম্ভৱ নহয়, আমি কি কৰিব পৰা যাব, তাৰ বিষয়লৈ গৱেষণা কৰা গ'ল। কৰোঁতে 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 এখন ফেন উৎপাদন কৰিলোঁ। ফেনখনত দেখিলোঁ মই এনেকৈ ৰৈ আছিলোঁ, হাতখন দি পিনে এনেকৈ ৰৈ আছিলোঁ। হাতখন দি ৰৈ থাকোঁতে মুখৰ পৰা হাৱাটো ওলাওঁতে গৰম লাগিছে আৰু ফুকি দিলে মানে ঠাণ্ডা হয়। আপুনিও অনুভৱ কৰক, আপুনি চাব পাৰে, তেতিয়া দেখিব যে হাৱা কৈ দিয়াৰ লগে লগে যিখিনি বায়ু 50 ডিগ্ৰী চেলচিয়াছ সেই একেখিনি বায়ুকে যদি ফুকি দিয়ে ঠাণ্ডা লাগিব, আপুনি চক নিজে গম পাব। তেতিয়া সেই দেখিলোঁ যে ৱাই এইটো দেখোন বৰ ধুনীয়া ফাংচন, কিয় ঠাণ্ডা হ'ল। তেতিয়া দেখিলোঁ যে মই এনেকুৱা বস্তু বনাব লাগে। তেতিয়া সেই হেৰিৰ বিষয়লৈ পঢ়ি পিনে দেখিলোঁ যে মানে বায়ুৰ কিছু অলপ পঢ়িবলৈ অধ্যয়ন কৰিলোঁ। অধ্যয়ন কৰাত গম পালোঁ যে বায়ু প্ৰেছ দিলে মানে গৰম হয়, গৰম হ'লে তাত যদি তেল ছটিয়াই দিয়া যায় তাত বিস্ফোৰণ ঘটে। বিস্ফোৰণ ঘটিলে মানে সেইটো হ'ল ডিজেল ইঞ্জিনৰ ফাংচন। এখিনি বায়ু হেঁচা দি গৰম কৰি তাত যদি তেল লগা বায়ু এখিনি হেঁচা দি গৰম কৰি যদি তাত জুই ছটিয়াই দিয়া যায় অৰ্থাৎ প্লাকেৰে মাৰি দিয়া যায় তেতিয়া কি হয় তাত বিস্ফোৰণ ঘটে, সেইটো হ'ল পেট্ৰল ইঞ্জিনৰ ছিষ্টেম। এখিনি বায়ুক হেঁচা দি এটা সৰু ৰাস্তাইদি যদি উলিয়াই দিয়া যায় সেইখিন ঠাণ্ডা হৈ যায়, সেইটো হ'ল এচিবেডৰ ফাংচন। মই সেইটোকে হেৰি কৰি পিনে ইয়াত সেই ফেনখন বনোৱা হ'ল। ফেনখনো বহু কষ্টৰে বনোৱা হ'ল, বনাই মেলি ক্লিয়াৰ কৰি এখিনি বায়ু প্ৰেছাৰ ফেন বুলি কওঁ আমি, প্ৰেছাৰ ফেনৰ দ্বাৰা হেৰি কৰা হ'ল, বনোৱা হ'ল। কিন্তু প্ৰেছাৰ ফেনখন বনাওঁতে এটা কথা চিন্তা কৰিবলগীয়া হ'ল যে যদি ছাউণ্ড হয় তেতিয়াতো শুব নোৱাৰিব। তাৰ বিষয়লৈ খুব চিন্তা কৰি মেলি প্ৰায় 3 বছৰৰ মূৰত এই বেডিংখন বনোৱা হ'ল। বেডিংখন এতিয়া ছাকচেছ হৈছে অলৰেডি, মোৰ পেটেণ্টো হৈছে অলৰেডি, পেটেণ্ট পাবলৈ সক্ষম হয়, পেটেণ্ট পাবলৈ সক্ষম। আৰু আপোনাৰ এই বিচনাখন যিহেতু পৰিচালনা কৰিবৰ বাবে বিশেষ কিবা বিদ্যুতৰ প্ৰয়োজন হয়? হয়, একেবাৰে কম বিদ্যুৎ প্ৰয়োজন হয়। ইয়াত 37 ৱাট লাগে অনলি। আপোনালোকে এখন মানে ইনভাৰ্টাৰটো চলাব পাৰে, নো প্ৰব্লেম, কোনো হেৰি নাই, আৰামছে ইয়াত বায়ুটো কম বেছো কৰিব পাৰে। আপুনি এখন এখন মেট দি থৈছোঁ, মেটৰ ওপৰত আপুনি ইচ্ছা কৰিলে মানে এখন মেট মানে ওপৰত মেট্ৰিচ দি পিনেও আপুনি শুব পাৰে, কৰিব পাৰে, নো প্ৰব্লেম। তাৰপৰা গোটেইখিনি বায়ুখিনি ঠাণ্ডা হৈ ওপৰলৈ ওলাই আহে, সেই ঠাণ্ডাখিনি হৈ পিনে আপুনি বেডিংখনত আৰামছে শুব পাৰে। দৰ্শকসকলে ইতিমধ্যে দেখিলে এখন এচিবেড। তিনিচুকীয়া জিলাৰ পানীতোলাৰ বাসিন্দা হাতলষ্টিং ৰাষ্ট্ৰীয় ঘাইপথতে অৱস্থিত এই সুৰেণ বৰুৱাৰ বাসগৃহতে অৱস্থিত এই এটা বিশেষ উদ্যোগত এই বিচনাখন এচিবেডখন নিৰ্মাণ কৰিছে। আপুনি যদি গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ বিচাৰে তেতিয়াহ'লে আপুনি এই সুৰেণ বৰুৱাৰ বিচনাখন ক্ৰয় কৰি নিশ্চিন্ত মনে গৰমৰ পৰা পৰিত্ৰাণ লৈ শুব পাৰে। ধন্যবাদ।